প্ৰথমতে মই মোৰ ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ আৰু এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে যি ইংলিছ গ্ৰামাৰৰ অনলাইন এক্সামিনেশ্যন সেই অনলাইন এক্সামিনেশ্যনৰ পেপাৰ ক'ড 08ৰ কুৱেশ্যন পেপাৰখন লাভ কৰিব পাৰিবা আৰু এনেধৰণে তোমালোকৰ প্ৰত্যেক বুধবাৰে অনলাইন এক্সামিনেশ্যন হ'ব আৰু অনলাইন এক্সামিনেশ্যনৰ যিখন কুৱেশ্যন পেপাৰ সেই কুৱেশ্যন পেপাৰখন তোমালোকে প্ৰত্যেক বুধবাৰে তোমালোকে ইউটিউব ভিডিঅ'ৰ জৰিয়তে লাভ কৰিব পাৰিবা আৰু ইউটিউব ভিডিঅ' আপলোড দিয়াৰ সময় হ'ল সন্ধিয়া 7 বজাত আৰু তোমালোকে কুৱেশ্যন পেপাৰখন পোৱাৰ পিছত সেই কুৱেশ্যন পেপাৰখনৰ উত্তৰখিনি কৰি মোৰ হোৱাটছএপ নাম্বাৰ 6002829591 তোমালোকে পঠিয়াব লাগিব।